বর্তমান মই উপস্থিত আছো ইস্কন মন্দিরত আৰু ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে গুৱাহাটী মহানগৰীটো আজি জন্মাষ্টমীৰ আয়োজন কৰা হৈছে আৰু এই মুহূৰ্তত যেতিয়া দিনজোৰা কাৰ্যসূচীৰে আজি ইস্কন মন্দিৰত জন্মাষ্টমী আয়োজন কৰা হৈছে আৰু ভিতৰ ভাগৰ মই দৃশ্য দেখাবলৈ কেমেৰা পাৰ্সন তুষাৰক অনুৰোধ জনাইছো। এয়া পুৱাৰ ভাগৰ দৃশ্য আজি ইস্কন মন্দিৰত দিনজোৰা কাৰ্যসূচীৰে জন্মাষ্টমী আয়োজন কৰিছে আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি জন্মাষ্টমী আয়োজন কৰা দেখা পোৱা গৈছে আৰু ইস্কন মন্দিৰৰ এয়া আটেলকৰ আৰাধনা ইতিমধ্যে আৰম্ভ হৈছে। কিছু সময়ৰ পাছতেই তেওঁলোকৰ যি দুৱাৰ সেই দুৱাৰ খুলি দিয়া হ'ব আৰু এই মুহূৰ্তত ইস্কন মন্দিৰৰ লগত জড়িত এজন ব্যক্তি ইতিমধ্যে আমাৰ সৈতে আছে। আজি যিহেতু দিনজোৰা কাৰ্যসূচীৰে আপোনালোকৰ জন্মাষ্টমী আয়োজন কৰিছে, কি ক'ব, ভক্তৰ ইতিমধ্যে ভিৰ আৰম্ভ হৈ গৈছে? দুবছৰ মূৰত হ'ল আৰু আমাৰ যিটো আয়োজন আছে, যিটো প্ৰসাদ বনোৱা আছে, অলমষ্ট 40,000 মানুহ যাতে ল'ব পাৰে খিচিৰি আৰু গোটেই দিনটোত আহিব। বেলেগ বেলেগ বছৰত 25,000 to 30,000 25,000-30,000 আহে, এইবাৰ আমি এক্সপেক্ট কৰি আছোঁ 40,000 মানুহ, 40,000 মানুহ আহিব আৰু তেওঁলোকৰ কাৰণে ইয়াতে ফ্ল' এৰেঞ্জমেণ্ট কৰা হৈছে যাতে সকলোৱে আহি ভগৱান দৰ্শন কৰিব পাৰে। আৰু কি ধৰণৰ আয়োজন আছে, যিহেতু দিনজোৰা কাৰ্যসূচী আপোনালোকৰ আয়োজনত কি ধৰণৰ কাৰ্যসূচী আছে? গোটেই দিনটো আমাৰ 4:30 বজাৰ পৰা আৰম্ভ হ'ল মংগল আৰতিৰ পৰা, ডেইলি যিটো হয় আজি ধুনীয়াকৈ হ'ল চবৰ কাৰণে। 9:00 দৰ্শনাৰ্থী হ'ব, এতিয়াৰ পৰা পূৰা 12 ঘণ্টালৈ হৰিনাম সংকীৰ্তন, অখণ্ড হৰিনাম সংকীৰ্তন আৰম্ভ হ'ব। এই হৰিনাম সংকীৰ্তন 6 বজালৈ চলিব, 6:30 সন্ধ্যা আৰতি আৰু ৰাতি 8 বজাৰ পৰা ভগৱানৰ যিটো মেইন অভিষেক হয়, বেলেগ বেলেগ নৈবদ্য দি অভিষেক হ'ব আৰু ৰাতি 12 বজাত মেইন যে আৰতি, যেতিয়া ভগৱান শ্ৰীকৃষ্ণ জন্ম সময়টো 12 বজাত, এই 12 বজাত মেইন আৰতি হ'ব ৰাতি 12 বজাত। ইতিমধ্যে তেওঁলোকৰ কাৰ্যসূচীসমূহ কৈছে ৰাতি 12 বজাত যিহেতু তেওঁলোকৰ যি মূল আৰাধনা, সেয়া মূল আৰাধনা আৰম্ভ হ'ব আৰু এই মুহূৰ্তত তেওঁলোকৰ কাৰ্যসূচী আৰম্ভ হৈ গৈছে। এয়া আৰাধনা চলি আছে, শ্ৰীকৃষ্ণ আৰাধনা, এয়া ভক্তসকলে ভিৰ কৰিছে দেখিবলৈ পাইছে, পুৱাৰ পৰাই ভক্তসকলৰ ভিৰ দেখিবলৈ পোৱা গৈছে। আৰু এই মুহূৰ্তত মই ইস্কন মন্দিৰৰ কিছু পৰিৱেশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। এইদৰে ভক্তসকলে শ্ৰীকৃষ্ণৰ নামেৰে মুখৰিত কৰিছে ইস্কন মন্দিৰ আৰু এয়া এগৰাকী ভক্ত আমাৰ লগত আছে, 1 মিনিট। আজি যিহেতু জন্মাষ্টমী, আজি জন্মাষ্টমীহে আৰু আপোনালোক আহিছে, আজি কেনেকুৱা লাগিছে? ভাল লাগিছে বহুত। ৰাতিপুৱাৰ সময়ত এইটো কীৰ্তন আৰু যোনটো পূজা হৈছে সেইটো দেখিবলৈ পাইছোঁ, বহুত ভাল লাগিছে। আৰু যিহেতু আজি দিনজোৰা কাৰ্যসূচী ইস্কন মন্দিৰত আয়োজন কৰা হৈছে, বিভিন্ন কাৰ্যসূচী আছে, কি আপুনি যিহেতু পুৱাতে আহিছে, কি ধৰণৰ কাৰ্যসূচী কেনেকৈ অংশগ্ৰহণ কৰিব? ভাবিছোঁ আজি গোটেই দিনটোৱে ইয়াতে থাকিম, যদি ক'ৰবাত সহায় লাগে, কিবা কৰিব আছে, সেইখিনিতো মই অংশগ্ৰহণ কৰিব ভাল পাম আৰু সেইটোৱে দিনটোৱে থাকিম বুলি ভাবিছোঁ। আৰু ইতিমধ্যে এগৰাকী ভক্তৰ মনোভাৱ আমি জানিবলৈ চেষ্টা কৰিলোঁ, তেখেতে ইতিমধ্যে কৈছে যে যিহেতু দিনজোৰা কাৰ্যসূচীৰে ইস্কন মন্দিৰত জন্মাষ্টমী আজি আয়োজন কৰা হৈছে আৰু তেওঁ পুৱাৰ ভাগতেই আহিছে আৰু যি ধৰণে তেওঁ সহায় কৰিব পাৰে সহায় কৰিব, আৰু এয়া ভক্তসকলে পুৱা সেৱা জনাইছে। ইতিমধ্যে জন্মাষ্টমী ৰাজ্যৰ বিভিন্ন প্ৰান্তত আয়োজন কৰা হৈছে আৰু সমান্তৰালকৈ গুৱাহাটী মহানগৰীৰ ইস্কন মন্দিৰতো এইদৰে জন্মাষ্টমী আয়োজন কৰা হৈছে আৰু এয়া কিছু আৰাধনা চলি আছে, সেই আৰাধনা কিছু পৰিৱেশ আমি দেখাবলৈ চেষ্টা কৰিলোঁ প্ৰথম কৰোঁ দৰ্শকসকলক। সংকীর্তনে কপিতর কমলায়তাশো বিশ্বম্ভর দুজবর যুগধর্ম পালা বন্দে জগৎ প্রিয়কর করুণা শ্রীমতে।
Hare Krishna.